ৰুমি দেৱীৰ কবিতা দস্তাবেজৰ নিলিখা পদ্য পাঠ নৱজিৎ বৰুৱা। যোৱাকালি মোৰ মৃত্যু সমাগত আছিল। এখনি শুভ্ৰ চাদৰ, ধূপ চাকি শলিতা সুগন্ধি তেল, আঁতৰ কৰ্পূৰ আদি যতনাই ৰাখিছিলোঁ। আনকি দিয়া চলাইটো যতনাই থৈছিলোঁ মই চাকি জ্বলাবলৈ। মৃত্যু সমাগত বুলি জানি পূৰ্বপুৰুষক স্মৰণ কৰিছিলোঁ। আধা লেখা দস্তাবেজৰ পাতবোৰ এখিলা এখিলাকৈ পঢ়ি চাইছিলোঁ, চুই চাইছিলোঁ নিলিখা পদ্যৰ আখৰবোৰ। মোৰ মৃত্যু সমাগত বুলি জানি শৈশৱ কৈশোৰৰ বন্ধুবোৰক আপোন মানুহবিলাক মনত পেলাইছিলোঁ। শলিতা লগোৱা চাকিৰ পোহৰত মৃত্যুৰ ক্ষণ গণিছিলোঁ ওৰে ৰাতি। নক্ষত্ৰ হোৱাৰ সপোন দেখোঁ মই জনীয়ে। লাহে লাহে হতাশাত ভুগিবলৈ আৰম্ভ কৰিছিলোঁ। নীলিম আকাশৰ নক্ষত্ৰপুঞ্জটো বাদেই মইচোন তৰাও নহ'লোঁ। মই থাকি গ'লোঁ আকাশৰ বিশালতাৰ পৰা শ শ কোটি যোজন দূৰত আধা লেখা দস্তাবেজৰ নিলিখা পদ্য হৈ। ধন্যবাদ।